ছাগলীখন এনেকুৱা ধৰি লৈ যায় আছে ৰাস্তাদি হয়তো আৰু এটা থাকিব পাৰে মোবাইলটো আছে দি ইমান বেছি দেখাও নাযায় এটা চাইছো মই আতংক মানে আতংকই হৈছে ল'ৰা ছোৱালী সৰু সৰু ল'ৰা ছোৱালী আছে আমিও মানে ভয়ে পাই আছো উত্তৰৰ পৰা আহিছে বুলি কৈছো মানাছৰ পৰা আহিলি নেকি এনেহেন ৰাতিটো মোৰ টোপনি নাই তাৰ পিছৰ পৰা মোৰ ভয়ে হৈছে মই বহুত মানে খেদিছো মানে দূৰৰ পৰা খেদিছো ই মানে কি আৰে কৰা নাই লৈয়ে গেল এনেহেন আমি আহি দেখা পালো খোজ দুটামান দেখা পাইছো কিন্তু এইবিলাক হয়তো এইটো পুৰণা হ'ব পাৰে খোজটো আমি একজেক্টলি ক'ব নোৱাৰো ফটোবিলাক যায় আমি এতিয়া দেখাম এইটো বাঘ নহয় এইটো হয়তো হাইনা টাইপৰ বস্তু হ'ব পাৰে কিবা হাইনা শুনা পাইছেনে হাইনা যে কুকুৰ টাইপৰ যে এটা থাকে এতিয়া ইয়াত সিফালে ওলা ওলামতে দি চাৰিটা থাকা বুলি মতো হৈছে লগত পোৱালিও আছে কিৰ কথাটো এতিয়া মই এতিয়া সেনেকৈ গম চাওঁ এতিয়া অলপ যদিও চবেই শুনা পাইছোঁ অলপ সতৰ্ক থাকিলেই হ'ল বেলেগ আৰু নাই